গুড মৰ্ণিং ছাত্ৰ ছাত্ৰীসকল, এই ভিডিঅ'টোত আমি বহুপদ এটাৰ শূন্যবোৰৰ জ্যামিতিক অৰ্থ এই টপিকটোৰ সম্পৰ্কত আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত আমি বহুপদ আৰম্ভ কৰিছিলোঁ। যদি তোমালোকে মই ইয়াৰ উপৰিও ক্লাছ টেন মেথছৰ যিমানবিলাক ভিডিঅ' বনাইছোঁ সেই সকলোবিলাকৰ লিংক এই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত দি থ'ম, যদি তুমি চোৱা নাই চাই ল'ব পাৰিবা। এতিয়া আজি চাওঁ আহা বহুপদ এটাৰ শূন্যবিলাকৰ জ্যামিতিক অৰ্থ মানেনো আচলতে কি। তোমালোকে জানিলা যে এটা বাস্তৱ সংখ্যা কে পি এক্স বহুপদটোৰ শূন্য হ'ব যদি পি কে ইজিকলছটো জিৰ' হয়। এইটো আমি আগৰ ভিডিঅ'ত ডিছকাছ কৰিছোঁ। কিন্তু বহুপদ এটাৰ শূন্যবোৰ ইমান প্ৰয়োজন কিয় সেই সম্পৰ্কে ইয়াত এটা প্ৰশ্ন হৈছে যে বহুপদ এটাৰ শূন্যবোৰনো ইমান প্ৰয়োজন কিয় হয়। ইয়াৰ উত্তৰ পাবলৈ প্ৰথমে আমি ৰৈখিক আৰু দ্বিঘাত বহুপদবোৰৰ জ্যামিতিক প্ৰদৰ্শন আৰু সিহঁতৰ শূন্যবোৰৰ জ্যামিতিক অৰ্থৰ বিষয়ে চাম। এতিয়া চোৱা, আমি প্ৰথমতে ৰৈখিক বহুপদ চাম। প্ৰথমতে এ এক্স প্লাছ বি ইকুৱেল জিৰ', এ নট ইকুৱেল জিৰ' ৰৈখিক সমীকৰণ এটা লোৱা। নৱম শ্ৰেণীৰ অধ্যয়নতে তোমালোকে পাইছা যে ৱাই ইজ ইকুৱেলছ টু এ এক্স প্লাছ বিৰ লেখ এটা সৰল ৰেখা। উদাহৰণস্বৰূপে ৱাই ইজ ইকুৱেলছ টু টুৱাইচ এক্স প্লাছ থ্ৰীৰ লেখ মাইনাছ টু মাইনাছ ওৱান টু ছেভেন বিন্দু দুটাৰ মাজেৰে যোৱা এটা সৰল ৰেখা। এতিয়া এ এক্স প্লাছ বি এইটো ৰৈখিক সমীকৰণৰ সাধাৰণ আৰ্হি আমি আগৰ ভিডিঅ'ত ডিছকাছ কৰিছোঁ। এতিয়া আমাক এইটো ৰৈখিক সমীকৰণৰ লেখ এইটো দি থোৱা আছে। চোৱা, প্ৰথমতে কি কৰিব লাগে, এই ৰৈখিক সমীকৰণটোৰ আমি সমাধান উলিয়াব লাগে। এই চাৰ্টখনত এই সমাধান দি থোৱা আছে। মাইনাছ টুটো আমি এক্সৰ মান নিজৰ মনৰ ইচ্ছামতে ধৰি লৈছোঁ, আৰু সেই মাইনাছ টুটো এক্সৰ মান মাইনাছ টু নহয় জানো, এক্সৰ মান মাইনাছ টু আমি এই সমীকৰণটোত বঢ়াই দিছোঁ আৰু মাইনাছ ওৱান পাই গৈছোঁ। ঠিক একেধৰণে আমি এক্সৰ মান টু ধৰি লৈছোঁ, আমি ৱাই মান ছেভেন পাই গৈছোঁ। গতিকে এই মানকেইটা আমি লেখত বহালে লেখটো এনেকুৱা হ'ব আমাৰ, এডাল আমি সৰল ৰেখা পাম। বুজি পাইছানে? চিত্ৰ টু পইণ্ট ওৱানৰ পৰা তোমালোকে দেখা পাবা যে ৱাই ইকুৱেল টুৱাইচ এক্স প্লাছ থ্ৰীৰ লেখটোৱে এক্স অক্ষক মাইনাছ ওৱান আৰু মাইনাছ টুৰ সোঁমাজত অৰ্থাৎ মাইনাছ থ্ৰী বাই টু জিৰ' বিন্দুত কাটিছে। তোমালোকে জানা যে টুৱাইচ এক্স প্লাছ থ্ৰীৰ শূন্য মাইনাছ থ্ৰী বাই টু, তাৰমানে কি কৈছে, এই সমীকৰণটোৰ লেখডালে আমাৰ এক্স অক্ষত ক'ত কাটিছে, এইটো বিন্দুত কাটিছে, মাইনাছ থ্ৰী বাই টু জিৰ' বিন্দুত কাটিছে। গতিকে টুৱাইচ এক্স প্লাছ থ্ৰীৰ বহুপদটোৰ শূন্যটো ৱাই ইজ ইকুৱেলছ টু টুৱাইচ এক্স প্লাছ থ্ৰীৰ লেখটোৱে এক্স অক্ষক কটা বিন্দুটোৰ এক স্থানাংক। গতিকে টুৱাইচ এক্স প্লাছ থ্ৰীৰ বহুপদটোৰ শূন্যটো ৱাই ইজ ইকুৱেলছ টু লেখটোৱে এক্স অক্ষক কটা বিন্দুটোৰ স্থানাংক। এতিয়া আমাৰ এই সমীকৰণটোৰ যিটো শূন্য হ'ব সেইটো কোনটো গম পাইছানে, এই এক্স অক্ষত কটা এই যিটো বিন্দু আছে সেই বিন্দুটোৰ যিটো এক্স স্থানাংক সেইটো আমাৰ এই বহুপদটোৰ আমাৰ শূন্য হ'ব, এই ৰৈখিক বহুপদটোৰ আমাৰ শূন্য হ'ব। সাধাৰণতে এ এক্স প্লাছ বি ইকুৱেল জিৰ', এ নট ইকুৱেল জিৰ' এটা ৰৈখিক বহুপদৰ ক্ষেত্ৰত ৱাই ইজ ইকুৱেলছ টু এ এক্স প্লাছ বি এটা সৰলৰেখা যিয়ে এক্স অক্ষক মাত্ৰ এটা বিন্দুতহে অৰ্থাৎ মাইনাছ বি বাই এ জিৰ' বিন্দুতহে ছেট কৰে। গতিকে এ এক্স প্লাছ বি ইকুৱেল জিৰ', এ নট ইকুৱেল জিৰ' ৰৈখিক বহুপদটোৰ মাত্ৰ এটাহে শূন্য আছে, অৰ্থাৎ সেই বিন্দুটোৰ এক্স স্থানাংক য'ত ৱাই ইজ ইকুৱেলছ টু এ এক্স প্লাছ বিৰ লেখটোৰে এক্স অক্ষত কাটে। তাৰমানে আমাক ইয়াত কি কৈছে, এই লাইন কি বাক্য কেইশাৰীত ৰৈখিক বহুপদৰ আমাৰ এটাহে শূন্য থাকিব, কাৰণ আমাৰ ৰৈখিক বহুপদ এটাৰ যিডাল লেখ হয় সেইডাল এবাৰ এনেকৈ এক্স অক্ষত কাটে। বুজি পাইছানে? গতিকে এক্স অক্ষত কেইবাৰ কাটে লেখডালে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব আমাৰ শূন্য কেইটা থাকিব। গতিকে ইয়াতো লেখডালে এবাৰ কাটিছে, গতিকে মাইনাছ থ্ৰী বাই টু আৰু কটাৰ যিটো এক্স স্থানাংক সেইটো শূন্য হ'ব আমাৰ।
এতিয়া ৰৈখিক বহুপদ টুৱাইচ এক্স প্লাছ থ্ৰীৰ যিটো শূন্য সেইটো মাইনাছ থ্ৰী বাই টু, এইটোৱে ইম্পৰ্টেণ্ট কথা ইয়াত, বুজি পাইছেনে বাৰু? তাৰমানে লেখটোৱে এক্স অক্ষত কেইবাৰ কাটিব সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব শূন্য কেইটা থাকিব। এতিয়া ৰৈখিক বহিপদৰ ক্ষেত্ৰত লেখটোৱে যিটো এবাৰ কাটিছে, ক'ত কাটিছে, সেইটো মাইনাছ থ্ৰী টু জিৰ' বিন্দুত কাটিছে। আকৌ যিটো বিন্দুত কাটে সেইটো বিন্দুৰ এক্স স্থানাংকটো শূন্য হ'ব, আমাক ৱাই স্থানাংকটোৰ প্ৰয়োজন নাই। নিশ্চয় তোমালোকে বুজি পালা ৰৈখিক বহুপদৰ শূন্যৰ ক্ষেত্ৰত শূন্যটোনো আচলতে কি হয়। এতিয়া আমি নেক্সট আহোঁ। এতিয়া আমি এটা দ্বিঘাত বহুপদৰ শূন্যৰ ক্ষেত্ৰত বিচাৰ কৰি চাওঁ। আমি ৰৈখিক বহুপদৰ চালোঁ, এইবাৰ আমি দ্বিঘাত বহুপদ চাম। এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স মাইনাছ ফ'ৰ বহুপদটো লোৱা। আমি ৱাই ইজ ইকুৱেলছ টু এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স মাইনাছ ফ'ৰ লেখটো কেনে হ'ব চাওঁ। তালিকাত টু পইণ্ট ওৱানত দিয়া এক্স অক্ষৰ কেইটামান মানৰ অনুৰূপে ৱাই ইকুৱেল এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স মাইনাছ ফ'ৰৰ মানকেইটা তালিকা এখন লোৱা হয়। এতিয়া আমি ৰৈখিক বহুপদত যেনেকৈ মান উলিয়াইছিলোঁ ঠিক একেধৰণে ইয়াত আমি দ্বিঘাত বহুপদতো উলিয়াব লাগিব। ইয়াত দ্বিঘাত বহুপদত তুমি কেইটা উলিয়াব লাগিব চোৱা, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা, আঠটা আমাৰ মান উলিয়াব লাগিব। এইটো দ্বিঘাত বহুপদৰ যদি তোমাক উলিয়াবলৈ কয় তেতিয়াহ'লে এইটো মাইনাছ টুৰ পৰা ল'ব লাগিব আৰু ফাইভলৈকে যাব লাগিব, আঠটা ল'ব লাগিব, তেতিয়াহে তোমাৰ গ্ৰাফডাল সম্পূৰ্ণকৈ ওলাব। এতিয়া মাইনাছ টু যদি বহোৱা আমি এই সমীকৰণটোত, তেতিয়াহ'লে আমাৰ ৱাই মানটো ছিক্স ওলাব। ঠিক একেধৰণে মাইনাছ ওৱান বহালে জিৰ' ওলাব, জিৰ' বহালে মাইনাছ ফ'ৰ ওলাব, ওৱান বহালে মাইনাছ ছিক্স ওলাব, টু বহালে মাইনাছ ছিক্স, থ্ৰী বহালে মাইনাছ ফ'ৰ, ফ'ৰ বহালে জিৰ', ফাইভ বহালে ছিক্স। এতিয়া এই মানবিলাক আমি যদি এই লেখটোত বহাই দিওঁ, লেখটো আমাৰ এনেকুৱা আকৃতিৰ হ'ব। এইটো ইয়াত কৈছে আমাৰ যিকোনো ধৰণৰ দ্বিঘাত বহুপদ এটাৰ লেখটো পায় এইটো আকৃতিৰ হয় বা এইটো আকৃতিৰ হয়, হয় এনেকৈ এইটো ইউ বুলিয়ে পঢ়িব পাৰি, ইউ এনেকুৱা হ'ব আৰু ওপৰমুখকৈ থাকিব বা এনেকৈ তলমুখকৈ থাকিব। সেইটো ওপৰমুখকৈ থাকিবনে বা তলমুখকৈ থাকিব সেইটো নিৰ্ভৰ কৰিব ইয়াত এইটো জিৰ'তকৈ ডাঙৰ নে জিৰ'তকৈ সৰু তাৰ ওপৰত। এইটোক পেৰাবোলা বুলি কয় আচলতে, অৰ্ধ অধিবৃত্ত। তালিকা টু পইণ্ট ওৱানৰ পৰা দেখা পোৱা যে দ্বিঘাত বহুপদটোৰ শূন্য হ'ব মাইনাছ ওৱান। এতিয়া চোৱা এই লেখটোৱে এক্স অক্ষত ক'ত ক'ত কাটিছে, এইটো মাইনাছ ওৱান জিৰ' বিন্দুত কাটিছে আৰু ফ'ৰ জিৰ' বিন্দুত কাটিছে, তাৰমানে আমাৰ দুঠাইত কাটিছে। গতিকে দ্বিঘাত বহুপদটো আমাৰ লেখ দুটা ওলাব, শূন্য দুটা ওলাব। কোন দুটা হ'ব শূন্য? য'ত কাটিছে এই লেখটোৱে এক্স অক্ষত য'ত কাটিছে সেই বিন্দুটোৰ যিটো এক্স স্থানাংক সেইটো আমাৰ শূন্য, ইয়াত এইটো মাইনাছ ওৱান, মাইনাছ ওৱানটো আমাৰ শূন্য এই দ্বিঘাত বহুপদটোৰ। আকৌ লেখটোৱে এক্স অক্ষত ফ'ৰ জিৰ' বিন্দুত কাটিছে, গতিকে ফ'ৰটো আমাৰ এই দ্বিঘাত বহুপদটোৰ শূন্য। এতিয়া ইয়াত কৈছে চাওঁ, আকৌ চিত্ৰ টু পইণ্ট টুৰ পৰা লক্ষ্য কৰা যে ৱাই ইজ ইকুৱেলছ টু এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স মাইনাছ ফ'ৰৰ লেখটোৱে এক্স অক্ষক য'ত কাটিছে সেয়া মাইনাছ ওৱান জিৰ' হ'ল সেই বিন্দু দুটাৰ এক্স স্থানাংক, গতিকে সেইটো কথাকে কৈছে ইয়াত। গতিকে দ্বিঘাত বহুপদ এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স মাইনাছ ফ'ৰৰ শূন্য দুটা হ'ল ৱাই ইকুৱেল এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স মাইনাছ ফ'ৰৰ লেখটোৱে এক্স অক্ষক কটা বিন্দু দুটাৰ এক্স স্থানাংক। মই কৈছোঁৱেই লেখটোৱে এক্স অক্ষত য'ত কাটে সেই বিন্দুটোৰ যিটো স্থানাংক এক্স স্থানাংক সেইটো শূন্য হ'ব। এই কথাটো যিকোনো দ্বিঘাত বহুপদৰ ক্ষেত্ৰতে সত্য, অৰ্থাৎ এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি এ নট ইকুৱেল জিৰ', এই বহুপদটোৰ শূন্যকেইটা হ'ল ৱাই ইকুৱেল এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চিক প্ৰদৰ্শন কৰা লেখটোৱে এক্স অক্ষক কটা বিন্দুকেইটাৰ এক্স স্থানাংক। আমি আগতে ৱাই ইকুৱেল এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চিৰ লেখটোৰ আকৃতি নিৰীক্ষণ কৰাৰ পৰা তলৰ তিনিটা ক্ষেত্ৰই হ'ব পাৰে। তাৰমানে ইয়াত আমাক দ্বিঘাত বহুপদতাৰ লেখটোৱে ক'ত ক'ত কাটিব পাৰে সেইটো ইয়াত দেখুৱাইছে, কেনেকুৱা ধৰণে কাটিব পাৰে।
এইটো এনেকুৱা ধৰণে কাটিলে ইয়াত আমাৰ দুটা শূন্য থাকিব, এই ধৰণে কাটিলে দুটা শূন্য থাকিব। কিন্তু এনেকৈ যদি কাটে তেতিয়া আমাৰ দুটা শূন্য নহ'ব, এটাহে হ'ব। এনেকৈ কাটিলে ইয়াত কি কৈছে চোৱা, ইয়াত লেখটোৱে এক্স অক্ষৰ সঠিক এটা বিন্দুত কাটে, অৰ্থাৎ দুটা লগ লগা বিন্দুত। গতিকে ক্ষেত্ৰ আই এ আৰু এ ডেছ বিন্দু দুটা একেলগ হৈ লাগিব। তাৰমানে ইয়াত আমাৰ ইয়াত একে দুটা বিন্দুত কাটিছে লেখটোৱে, ইয়াৰ লেখটোৱে এক্স অক্ষৰ সঠিক এটা বিন্দুত কাটে, অৰ্থাৎ দুটা লগ লগা বিন্দুত, দুটা লক লাগি থকা বিন্দুত কাটিছে। গতিকে ইয়াৰ পৰা আমি ক'ব পাৰিম যে এই ক্ষেত্ৰত এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি দ্বিঘাত বহুপদটোৰ বাবে এ বিন্দুৰ স্থানাংক একমান শূন্য হ'ব। একে মান থকা দুটা শূন্য হ'ব, দুটা শূন্যই হ'ব কিন্তু মানটো একে হ'ব, এনেকুৱা ধৰণৰ লেখ হ'লে। ক্ষেত্ৰত তিনিত চোৱাত ইয়াত লেখটো হয় সম্পূৰ্ণভাৱে এক্স অক্ষৰ ওপৰ পিনে নাইবা সম্পূৰ্ণভাৱে এক্স অক্ষৰ তলৰ পিনে থাকিব, সেয়ে ই এক্স অক্ষৰ কোনো বিন্দুত নেকাটে। গতিকে এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি দ্বিঘাত বহুপদটোৰ এই ক্ষেত্ৰত কোনো শূন্য নাথাকিব। গতিকে জ্যামিতিকভাৱে আমি দেখা পাওঁ যে দ্বিঘাত বহুপদটোৰ হয়তো দুটা স্পষ্ট শূন্য থাকে বা দুটা একে সমান শূন্য থাকে, অৰ্থাৎ এটা শূন্য নাইবা এটাও শূন্য নাথাকে। ইয়াৰ অৰ্থ এইটোৱে যে এটা দুই মাত্ৰাৰ বহুপদৰ খুব বেছি দুটা শূন্য থাকে। তাৰমানে দ্বিঘাত বহুপদ এটাৰ আমাৰ দুটা শূন্য থাকিব বহুত ক্ষেত্ৰত, কিন্তু যদি গ্ৰাফটো এনেকুৱা হয় তেতিয়াহ'লে ইয়াৰ এক্স অক্ষত যিহেতু এইটো ক'তো কটা নাই গতিকে ইয়াত শূন্য নাথাকে আমাৰ। বা যদি গ্ৰাফটো এনেকুৱা ধৰণৰ হয়, এইটো দেখিছেনে বাৰু, এইপিনে চোৱা, এনেকুৱা ধৰণৰ যদি হয় তেতিয়াহ'লে কি হ'ব, এনেকুৱা ধৰণৰ হ'লে গ্ৰাফটো কি হ'ব, তেতিয়া আমাৰ শূন্য দুটা একে হ'ব, ওৱান ওলালে ইটো ওৱান ওলাব, মানে দ্বিঘাত বহুপদটো দুটা শূন্য হ'বই। যদি এনেকুৱা হয় গ্ৰাফটো তেতিয়াহ'লে দুটা ওৱান ওৱান হ'ব, এনেকুৱা হ'লে বেলেগ বেলেগ হ'ব আমাৰ ডিফাৰেঞ্চটো, নিশ্চয় ধৰিব পাৰিছা। এতিয়া তোমালোকে এটা দ্বিঘাত, এতিয়া আমাৰ দ্বিঘাত বহুপদটোৰ আমি চালোঁ, দ্বিঘাত বহুপদটোৰ শূন্য কি কি হ'ব, তেতিয়াহ'লে দ্বিঘাত বহুপদটোৰ দুটা শূন্য থাকিব, সেই দুটা বেলেগ বেলেগ হ'ব পাৰে, একে হ'ব পাৰে, আৰু গ্ৰাফ যদি এনেকুৱা হয় তেতিয়াহ'লে এটা শূন্য নাথাকে। নিশ্চয় ধৰিব পাৰিলে গ্ৰাফটো এনেকুৱা হ'লে এটা শূন্য নাথাকে। এতিয়া আমি ত্ৰিঘাত বহুপদৰ ক্ষেত্ৰত চাম। এতিয়া তোমালোকে এটা ত্ৰিঘাত বহুপদৰ শূন্যবোৰৰ জ্যামিতিক অৰ্থ কি হোৱাটো আশা কৰা। আমি বিচাৰি চাওঁ আহা, এক্স কিউব মাইনাছ ফ'ৰ এক্স দ্বিঘাত বহুপদটো লোৱা হৈছে, ইয়াত এক্স কিউব মাইনাছ ফ'ৰ এক্সৰ লেখটো দেখাত কেনে হ'ব চাবলৈ হ'লে আমি তালিকাত 2.2 দেখুওৱাৰ দৰে এক্সৰ কিছুমান মানৰ অনুৰূপে কিছুমান ওৱাইৰ মানৰ তালিকা উলিয়াই লওঁ আহা। ইয়াত আমাৰ ৰৈখিক বহুপদত কেৱল দুটা মান উলিয়াব লাগিছিলে তালিকাখনৰ এক্স আৰু ৱাইৰ, দ্বিঘাত বহুপদত আঠটা উলিয়াব লাগে, ঠিক একেধৰণে আমাৰ ৰৈখিক বহুপদত কেইটা উলিয়াব লাগে, পাঁচটা উলিয়াব লাগে। মাইনাছ টুৰ পৰা আৰম্ভ কৰিবা আৰু টুলৈকে যাবা, মাইনাছ এক্সৰ ঠাইত আমি এই সমীকৰণটো মাইনাছ টু বহুৱাই দিলে আমি ৱাই মান জিৰ' পাম, ঠিক একেধৰণে ৱাই মান এক্সৰ মান মাইনাছ ওৱান ইয়াত বহুৱাই দিলে ৱাই মান আমি থ্ৰী পাম, এক্সৰ মান ইয়াত জিৰ' বহুৱাই দিলে ৱাই মান জিৰ' পাম, আৰু ওৱান বহালে মাইনাছ থ্ৰী, টু বহালে জিৰ' এইখিনি বুজি পাইছা নিশ্চয়। আগৰ ৰৈখিক বহুপদ আৰু দ্বিঘাত বহুপদৰ সৈতে একে, খালী ইয়াত আমি মাইনাছ টুৰ পৰা আৰম্ভ কৰি টুলৈকে ল'ব লাগে, মানে পাঁচটা ল'ব লাগে, পাঁচটা পইণ্ট ল'ব লাগে, পাঁচটা সংখ্যা ল'ব লাগে, পাঁচবাৰ উলিয়াব লাগে। লেখ কাকতত এখনত বিন্দুবোৰ স্থাপন কৰি লেখটো আঁকি আমি দেখা পাওঁ যে ৱাই ইকুৱেল টু এক্স কিউব মাইনাছ ফ'ৰ এক্সৰ লেখটো প্ৰকৃততে চিত্ৰ 2.6 দিয়াৰ দৰে হয়। এতিয়া লেখটো কেনেকুৱা হ'ব চোৱা, সেইটো আমি দ্বিঘাত বহুপদৰটো যেনেকৈ আমি ক'ব পাৰিছিলোঁ যে সেইটো এটা ইউ আকৃতিৰ বা ওপৰমুখে বা তলমুখে থকা এটা ইউ আকৃতিৰ হ'ব, ঠিক একেধৰণে আমি ত্ৰিঘাত বহুপদটোৰ লেখটো কেনেকুৱা বুলি ক'ব পাৰিম, এইটো এন আকৃতিৰ বুলি ক'ব পাৰিম।
ওপৰ তালিকাখনৰ পৰা আমি দেখো যে x কিউব মাইনাস থ্রি এক্স বহুপদটোৰ শূন্যবোৰ। এতিয়া এই লেখটো ভালকৈ চোৱা, ইয়াত আমাৰ লেখটোৱে এক্স অক্ষত ক'ত ক'ত কাটিছে, সেই এক্স অক্ষত য'ত কাটিছে সেই বিন্দুটোৰ যিটো এক্স স্থানাংক হ'ব সেইটোৱে আমাৰ এই ত্ৰিঘাত বহুপদটোৰ শূন্য হ'ব। এতিয়া আমাৰ এক্স অক্ষত এইটো মাইনাছ টু জিৰ' বিন্দুত কাটিছে, গতিকে ইয়াৰ যিটো এক্স স্থানাংক সেইটো মাইনাছ টু, তাৰমানে মাইনাছ টু আমাৰ এই বহুপদটোৰ ত্ৰিঘাত বহুপদটোৰ এটা শূন্য। মাইনাছ টু আৰু ইয়াতো কাটিছে জিৰ' জিৰ' গতিকে জিৰ' হ'ব, এইটো জিৰ' জিৰ' পইণ্ট হয়, সেইটো মূলবিন্দু হয় জিৰ' জিৰ' গতিকে ইয়াৰ জিৰ'টো হ'ব আমাৰ এটা শূন্য। আৰু এইটো টু জিৰ' বিন্দুত কাটিছে গতিকে টু টু এট হ'ব আমাৰ এটা শূন্য। সেইখিনিকে ইয়াত লিখা আছে, যিহেতু লেখটোৱে এক্স অক্ষক মাত্ৰ এই তিনিটা বিন্দুতে কাটে, এই বিন্দুকেইটাৰ এক্স স্থানাংকবোৰে কেৱল বহুপদটোৰ শূন্য। আমি আৰু কেইটামান উদাহৰণ লওঁ আহা। ইয়াত আমাৰ এক্স কিউব আৰু এক্স কিউব মাইনাছ এক্স স্কোৱাৰ ত্ৰিঘাত বহুপদটো লোৱা, চিত্ৰ টু পইণ্ট ছেভেন আৰু টু পইণ্ট এইটত আমি ৱাই ইকুৱেল টু এক্স কিউব আৰু ৱাই ইকুৱেল টু এক্স স্কোৱাৰ মাইনাছ এক্স কিউব মাইনাছ এক্স স্কোৱাৰৰ লেখ দুটা আঁকিছোঁ। এইকেইটা লেখকেইটা চোৱা, ইয়াত এনটো এনেকুৱা হ'ব লাগিব বুলি একজেক্ট হ'ব লাগিব বুলি কথা নাই, দ্বিঘাত সমীকৰণৰ লেখটো এনেকুৱাও হ'ব পাৰে। ইয়াৰ এতিয়া আমাৰ এক্স অক্ষত ক'ত ক'ত কাটিলে চোৱা, এক্স অক্ষত কেৱল এইটো জিৰ' বিন্দুটোহে কাটিছে, জিৰ' আৰু জিৰ' বুলিয়ে ধৰিব লাগিব। ইয়াত এইটো ওৱান জিৰ' বিন্দুত কাটিছে। এতিয়া চা, লক্ষ্য কৰা, এক্স কিউব বহুপদটোৱে শূন্যটো বহুপদটোৰ শূন্যটোৱে একমান শূন্য, তাৰমানে আমাৰ এই যিটো আমি পাইছিলোঁ, এই যিটো লেখৰ আমি পাইছিলোঁ, ইয়াত এইটো শূন্যকেইটা একমান হ'ব, বুজি পাইছেনে? ইয়াত এইটো তাৰমানে আটাইকেইটা শূন্য মিলি যাব, একেই হ'ব। জিৰ' হ'লে জিৰ' জিৰ' তিনিটা জিৰ' হ'ব। এতিয়া কি কৈছে ইয়াত চাবলৈ পাবা, আকৌ চিত্ৰ টু পইণ্ট ছেভেনৰ পৰা দেখা পাবা যে ৱাই ইকুৱেল এক্স স্কোৱাৰৰ লেখটোৱে এক্স অক্ষৰ অক্ষক কটা একমান বিন্দুটোৰ এক্স স্থানাংক হ'ল জিৰ'। একেদৰে যিহেতু এক্স কিউব মাইনাছ এক্স স্কোৱাৰ ইকুৱেল এক্স স্কোৱাৰ, এইটো ইয়াত এইটো ভাঙি লিখিছে, এক্স স্কোৱাৰটো কমন লৈছে, এইটো তাৰপিছত এনেকৈ লিখিছে, গতিকে এক্স কিউব মাইনাছ এক্স স্কোৱাৰ বহুপদটোৰ শূন্য আৰু ওৱানহে একমান শূন্য। আকৌ চিত্ৰ টু পইণ্ট এইটৰ পৰা এই মানকেইটাই হ'ল ৱাই ইকুৱেল এক্স স্কোৱাৰ মাইনাছ এক্স কিউব মাইনাছ এক্স স্কোৱাৰৰ লেখটোৱে মাত্ৰ এক্স অক্ষক কটা বিন্দুকেইটাৰ এক্স স্থানাংক। ইয়াত আমাক এই সমীকৰণকেইটাৰ শূন্যকেইটাৰ সম্পৰ্কত কৈছে, ইয়াত আমাৰ এই লেখটোৰ যিটো যিকেইটা শূন্য হ'ব সিয়াত সেইকেইটা হ'ব শূন্য, তিনিটা হ'ব তাৰমানে একমান শূন্য, বুজি পাইছেনে? ইয়াত জিৰ' ওৱান, ইয়াত জিৰ' শূন্য দুটা ওৱান এটা হ'ব, সেইটো কৈছে। আৰু ওপৰৰ উদাহৰণকেইটাৰ পৰা আমি দেখিবলৈ পাওঁ যে এটা ত্ৰিঘাত বহুপদৰ খুব বেছি তিনিটা শূন্য থাকে, আন ভাষাত তিনি মাত্ৰাৰ এটা বহুপদৰ খুব বেছি তিনিটা শূন্য থাকে। যেনেকৈ আমাৰ দ্বিঘাত বহুপদৰ দুটা শূন্য থাকে, ৰৈখিক বহুপদৰ এটা শূন্য থাকে, ঠিক একেধৰণে ত্ৰিঘাত বহুপদৰ আমাৰ তিনিটা শূন্য থাকিব। সেই শূন্য তিনিটা বেলেগ বেলেগ হ'ব পাৰে বা শূন্য তিনিটা একে হ'ব পাৰে, একে মানে ওৱান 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 এনেকুৱা, মানে তিনিটা ওৱানেই একে, সেইটো কৈছোঁ, একে একে হ'ব পাৰে বা শূন্য নাথাকিব পাৰে। শূন্য নাথাকিলে নথকা গ্ৰাফটো ইয়াত কেনেকুৱা হ'ব, শূন্য নথকা গ্ৰাফ ত্ৰিঘাত বহুপদত দেখুওৱা নাই অৱশ্যে, হ'লেও নথকাও ওলাব পাৰে, মন্তব্য কৰিছে। আনহাতে এন মাত্ৰাৰ এটা বহুপদত পি এক্স থাকিলে, আনহাতে এন মাত্ৰাৰ এটা বহুপদত পি এক্স দিয়া থাকিলে ৱাই ইকুৱেল টু পি এক্স লেখটোৰ এক্স অক্ষক খুব বেছি এনটা বিন্দুত কাটে, গতিকে এন মাত্ৰাৰ এটা বহুপদ পি এক্সৰ খুব বেছি এনটা শূন্য থাকিব। তাৰমানে আমাৰ ত্ৰিঘাত চোৱা, এতিয়া ত্ৰিঘাত হ'লে তিনিটা, দ্বিঘাত হ'লে দুটা, ঠিক একেধৰণে যদি এন মাত্ৰাৰ হয়, এন মাত্ৰা মানে ফ'ৰ ফাইভ ছিক্স মাত্ৰা এনেকৈ, সেইটো এন মাত্ৰা বুলি দিছে, সেইকাৰণে এন মাত্ৰাৰ বহুপদ হ'লে খুব বেছি এনটা শূন্য থাকিব, গতিকে এন মাত্ৰাৰ এটা বহুপদৰ
এটা শূন্য থাকিব বুলি কৈছে। এতিয়া উদাহৰণ ওৱানটোত চোৱা, সেইটো ইমান ইম্পৰ্টেণ্ট নহয় বাৰু, বুজি নাপালে উদাহৰণটো চোৱা ক্লিয়াৰ হৈ যাব। ইয়াত এই লেখটোৱে আমাৰ এক্স অক্ষত কেইটা বিন্দুত কাটিছে, এটা বিন্দুত কাটিছে এইটো, গতিকে এই লেখটোৰ শূন্য এটা আছে। ইয়াত আমাৰ দুটা বিন্দুত কাটিছে, গতিকে শূন্য দুটা আছে। গতিকে তোমালোকে এইবিলাক তেতিয়াহ'লে ধৰিব পাৰিবাই যে ইয়াৰ প্ৰতিটো লেখৰে শূন্য কেইটা থাকিব। এইটোৰ কিন্তু লেখ এইটোৰ কিন্তু শূন্য দুটা এটা থাকিব বুলি ক'ব পাৰি, আৰু একমান শূন্য থাকিব। ইয়াত একে একে শূন্য দুটা থাকিব। এইটো ভিটো চাওঁচোন কিয় শূন্য সংখ্যা ওৱান বুলি আছে, ঠিকে আছে বাৰু। এতিয়া ইয়াত চোৱা অনুশীলন টু পইণ্ট ওৱানটো, ইয়াত এইটো প্ৰথমটো আমাৰ এক্স অক্ষত কোনো বিন্দুত কটা নাই, গতিকে এই লেখটোৰ শূন্য নাই। ইয়াত আমাৰ এইটো লেখে এক্স অক্ষত এটা বিন্দুত কাটিছে, গতিকে শূন্য সংখ্যা ওৱান। এইটো লেখে এক দুই তিনি ঠাইত কাটিছে, গতিকে শূন্য সংখ্যা থ্ৰী। এক্স অক্ষত দুটা বিন্দুত কাটিছে, গতিকে শূন্য সংখ্যা টু। এক্স অক্ষত এক দুই তিনি চাৰিটা বিন্দুত কাটিছে, গতিকে শূন্য সংখ্যা ফ'ৰ। এক্স অক্ষত ওৱান টু থ্ৰী থ্ৰী ঠাইত কাটিছে, গতিকে শূন্য সংখ্যা তিনি। এতিয়া বুজি পালা আমি যিটো টপিক আজি ডিছকাছ কৰিলোঁ, ৰৈখিক বহুপদ এটাৰ শূন্য, দ্বিঘাত বহুপদ এটাৰ শূন্য আৰু ত্ৰিঘাত বহুপদ এটাৰ শূন্য কেনেকুৱা হয়, মানে বহুপদ এটাৰ শূন্যবোৰৰ জ্যামিতিক যিটো অৰ্থ সেইটো আমি এই ভিডিঅ'টোত আলোচনা কৰিলোঁ। আমি নেক্সট ভিডিঅ'ত নেক্সট টপিকটো আলোচনা কৰিম, সেইটো আছে এটা বহুপদৰ শূন্য আৰু সহকৰ মাজৰ সম্পৰ্ক। য'ত অংক কৰিবলৈ দিয়া থাকে তাত মই তোমালোকক কৰি দেখাই দিওঁ। এতিয়া এইবিলাক যিহেতু এনেকৈ কৈ দিয়া অংক, গতিকে এনেকৈ বুজাইছোঁ, বুজি পাইছা নিশ্চয়। চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা আকৌ নেক্সট ভিডিঅ' পাবৰ কাৰণে।